দিবলৈ ছোৱা এটা নিৰুদ্দেহ সংবাদ। নিৰুদ্দেহ হোজাই জিলাৰ নখটিত নিৰুদ্দেহ এগৰাকী 30 বছৰীয়া যুৱতী। হয়, নখটিৰ 1 নং মৌজাদাৰ গাঁৱৰ জুবেদ আলীৰ 30 বছৰীয়া যুৱতী কন্যা তসলিমা বেগম নিৰুদ্দেহ। উল্লেখযোগ্য যে যোৱা প্ৰায় 20-25 দিনৰ পৰা নিৰুদ্দেহ হৈ আছে এই যুৱতীগৰাকী। পৰিয়ালৰ লোকে আত্মীয় স্বজনৰ ঘৰত তথা বহু ঠাইত বিচাৰিছে, কিন্তু ক'তো বিচাৰি নাপালে যুৱতীগৰাকী। যুৱতী তসলিমা বেগমক বিচাৰি নাপাই পৰিয়ালৰ লোকে লামডিঙৰ নখটি আৰক্ষী পহৰা চকীত 18-10-2022 তাৰিখে এখন লিখিত জাননী দিয়ে। আৰু অৱশেষত সংবাদ মাধ্যমৰ কাষ চাপি কয় যে যদি কোনো সদাশয় ব্যক্তিয়ে এই যুৱতীগৰাকীৰ সন্ধান পায় তেন্তে 6000848763 এই নম্বৰত যোগাযোগ কৰি সমজাই দিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে। নিউজটো সকলোৱে শ্বেয়াৰ কৰিব, আপোনাৰ এটা শ্বেয়াৰে হয়তো যুৱতীগৰাকীৰ সন্ধান ওলাব পাৰে। চাওক এই প্ৰতিবেদন। আমাৰ পেজটো ফলো কৰি লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ধন্যবাদ। আপোনাৰ কি হয়? দেউতাৰ নাম কি? মানে তসলিমা খাতুন যিজনী ছোৱালী আছে আমাৰ ঘৰৰ ওচৰে কাষৰে, ছোৱালীজনী আজি 15-20 দিন হৈ গ'ল নিৰুদ্দেশ হৈ আছে। তে ঘৰৰ লোকে মানে বহুত বিচাৰিছে, ক'তো বিচাৰি পোৱা নাই। তে যদি কোনোবাই ছোৱালীজনী দেখা পায় ক'ৰবাত, তে আমাৰ লগত যোগাযোগ কৰিব, আমি যোগাযোগৰ নম্বৰটো দি দিম। আর মানুহটো অলপ মানুহ বিকাৰগ্ৰস্ত হৈ আছে। ঘৰটো হল নখটি 1 নম্বৰ মজাদাৰ গাঁৱত। আর আপোনালোকে চাব, ছোৱালীজনীৰ ফটোটো দিয়া হব, যদি কোনোবা দেখা বা কৰবাত যোগাযোগটো কৰিব এইটো নম্বৰ।